আজি আমি আহিছোঁ উমানন্দ উমানন্দ টেম্পল দেন বলক মোৰ লগত আপুনি উমানন্দ চাব কিন্তু তাৰ লগত মই দুটামান ইনফৰ্মেশ্যন দিব খুজিছোঁ এইটো টেম্পল হৈছে আপোনাৰ বনাইছিল 1694ত এজন আহোম ৰজাই তেওঁৰ নাম আছিল গদাধৰ সিংহা তেওঁ আচলতে শিৱৰ ভক্তই আছিল আৰু ব্ৰিটিছে ইয়াক নাম দিয়া হৈছিল পিকক আইলেণ্ড বুলি দেন বলক মোৰ লগত আপোনালোকে চাওক উমানন্দখন এইটো আপোনাৰ মেইন টেম্পল য'ত আপোনাৰ প্ৰাৰ্থনা কৰা হয় আৰু এটা কথা 1897ত এটা ডাঙৰ ভূমিকম্প হৈছিল যোনটো আপোনাৰ 8.1 ৰিক্টাৰ স্কেল আছিল সেইটো কাৰণে বহুত ইয়াতে ডেমেজ হৈছিল তাৰপাছত এজন লোকেল মাৰ্চেণ্টে এইটো ৰেনোভেট কৰিছিল যদি আপোনালোকে আহে ইয়াত দেন উজান বজাৰৰ ঘাট আছে তাতে ফেৰি পাব 10টাৰ বা 7টালৈ টাইম থাকে 20 টকা টিকেট ল'ব তাতে উঠিব আহিব দেন ঘূৰি যাব আৰু এক্সপ্ল'ৰ কৰিব আচ্ছা হনুমান মন্দিৰৰ ওচৰত ঘাটটো আছে ঠিক আছে